দাদা নমস্কার নমস্কার চিনাকি দি দিওকছন আপনার মোর নাম নমল লৈমারি হয় কল কল বটলা হয় আর পোস্টা পিস গৰুডুবা হয় হয় ডাঙৰিয়া আপনার ইয়াতে দেখিলু আপনার 6টা টেংকি আপনি মানে এটো কি বায়োফ্লক নহয় জানো বায়োফ্লক এটা আপনি কেনেকে আমি আপনার কি পরিকল্পনা আছিল কেনেকে আপনি আরম্ভনি কৰিছিল কি কৰিছিল আপনারা আমার যি সকল কৃষক বন্ধু আছে তেওঁলোকে জানিব বিচাৰিছে যে ইয়ার বিষয়ে মই অলপ কব বিচাৰিছো কারণ মই আহি থাকো হয় এদিন মই জাগিরোডত গৈছিলো হয় হয় তারপর মোর তারমানে বায়োফ্লক তো মানে তাতে মই দেখি আহিছিল হয় তাত দেখি অহার পিছত মই ভাবিলো যে তেতিয়ালে কম মাটির ভিতর কম জায়গার ভিতর যদি মাছ উৎপাদন করব পারে তেতিয়ালে ময়ও এই কথাখিনি মই মনতে ভাবি আহিলো ভাবি আহি আমি সুরেন গোয়ালা শরৎনাথ আমি এই তিনজনে একটা সরকে প্লাস্টিকর একটা কিবা বনাইছিলো প্রথম বছর আমি লস হয়েছিল কারণ এই ভিয়েতনামা আমি কাউই ভিয়েতনামি কাউইটো কৰিছিলে হয় হেতু আমি পঢ়িছিল পঢ়ার পিছত মানে আমি অলপ লস হয়েছিল কারণ বজারত মানে সেই বস্তুটো ইতিয়া রাইজৰ মাজত হেতু প্রচলিত নহয় হয় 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 রাইজে আমাৰ গম পাইছে যে এটো ধৰক মাছ এটো কৃত্রিম ভাবে তৈরি করে নয় জানো হয় হয় শিঙি মাছ তো আনিলো শিঙি মাছ তো আনি পেলায় ধরল তারপর সেই যে জায়গা আমি দেখি আহিছিল হয় হয় সেই জায়গা আকো পুনর্বার গলো মাছ তো কেনেকে পহিব লাগে কি করিব লাগে তেওঁলোকে শিকালে হয় শিকোয়ার পিছত আমি গোটেই সিস্টেমটো তেওঁৰ পৰা জনার পিছত আমি দ্বিতীয় বছর আমি শিঙি পহিছিল হয় এই তারপুলিনৰ যেটো হেতু আমাৰ আমাৰ যেটো আমাৰ লোকেল যেটো শিঙি নহয় জানো লোকেল শিঙিটো পোনাটো কৰ পৰা আনিছিলে আমি জাগিৰোৰ পৰা জাগিৰোৰ পৰা পোনাটো আনিছিলে হয় তাৰপিছত তেতিয়া আমি ছয়মা পোহৰ পিছত গম পালো যে এই মাছটো দেখোন সাংঘাতিক ধৰণৰ লাভজনক আৰু বজাৰত হয় এই বস্তুটো তাৰমানে ৰাইজে আকোলি লয় হয় লোকেল শিঙিটো আকোলি লয় তাৰপিছত সেই বস্তুটো কৰাৰ পিছত আমি দুটাত আমি 2 কুইণ্টেল 20 কেজি পাইছিলো হয় 6 মাহৰ ভিতৰত দুটাত আপুনি 2 কুইণ্টেল শিঙি মাছ 6 কেজি পাইছিলো 6 কেজি পাইছিলে হয় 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 সেইটো আমি প্ৰথম হোৱাৰ কাৰণে আমি 300 টকাতে হেতু বজাৰত এৰি দিয়াৰ পিছত আমাৰ প্ৰতি মানুহ আকৃষ্ট হ'ল মাছটো দেখোন তেওঁলোকে সহজে বজাৰত দিব পাৰে হয় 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 তাৰপিছত এই কথাখিনি ভাবি মই আমাৰ বিভাগৰ লগত তেখেতক আমি লগ পালোঁ লগ পোৱাৰ পিছত তেখেতৰ লগত কথা পাতি অবশ্যই আমার ধনঞ্জয় তেখেতের যোগাযোগ করে আপনার লগত যোগাযোগ করার পিছত তেখেতে আভাস এটা দিল তারপর তেখেতে আমার তাত আহিল আহি আমার বস্তুখিনি সালে সোয়ার পিছত তেওঁলোকে এওঁলোকক মানে আগ্রহী মানুষ দিব লাগে বলে তেওঁলোকে হয় কোয়ার পিছত তেখেতে আমার এই পাইপলক এই আমি পালো কোয়ার পিছত এতিয়া মই আরম্ভ করিম কিছুমান টেকনিকেলৰ কাৰণে মই আৰম্ভ কৰিব পৰা নাই কাৰণ জাগিৰিটোত আকৌ এবাৰ গ'লো মই যোৱাৰ পিছত তেওঁলোকে কৈছে যে এই তলত 1 ফুটমান মাটি দিব লাগে হয় হয় মাটি দিব লাগে মাটি দিয়াৰ পিছত যে যিকোনো বস্তু এটা মাটির লগত সম্পর্ক থকা হয় প্রাকৃতিকভাবে মানে কৰিম বুলি ভাবিছে হয় আপুনি এইটো বায়োফ্লক যে কৰিলে ধৰা হল এতিয়া আপুনি কিমান এরিয়া আপনার ইয়াত ধরেছে ধরক এজন আমার নর্মেল যদি মানুষে কৃষকে যদি করব বিচারে কিমান মাটি প্রয়োজন হব এটা বায়োফ্লকত এটা বায়োফ্লকত আপনার এক কথা মাটি হলে আপনার হয় আর আপনি কেটা ট্যাঙ্কি বানাইছে 6টা ট্যাঙ্কি বানাইছে 6টা ট্যাঙ্কিত আপনার কি কি মাছ পুহিম বলে ভাবিছে ডাঙরিয়া এতিয়া মই যেটু তেওঁলোকৰ পৰা আমি জনা মতে মই এতিয়া প্রথম শিঙি আনি শিঙিটো মই 3টাত দিম আর এটাত মই মাগুৰ মাছ দিম শিঙি মাগুৰ আৰু তাৰপিছত আমাৰ যিটো লোকেল বটিয়া মাছ বুলি বটিয়া মাছ হয় এই বস্তুটো আমি বায়ুচাখী মাছ হয় বায়ুচাখী মাছৰ বায়ুচাখী মাছ বুলি কয় এতিয়া আপুনি মানে ধৰক যিবিলাক পোনা আপুনি আনিব ধৰক ঠিক আছে সেই পোনাবিলাক ক'ৰ পৰা আনিব আপুনি মই জাগিৰোৰ পৰা আনিব তো আমাৰ ইয়া লোকেলত নাপাই নেকি লোকেলত এইবিলাক মাছটো মানে প্ৰডাকশ্যন কৰা সিস্টেমটো আমাৰ মানুহখিনি জনা নাই হয় হয় যদি আপুনি এইটো বায়োফ্লকত আপুনি পোনা উৎপাদন কৰিব পাৰিবনে ইয়াতে এই কথাখিনি আমি শিকা নাই এতিয়ালৈকে চিন্তা চৰ্চা কৰি আছে হয় এইটো শিকা নাই কাৰণ এতিয়া
যদি আমাৰ তেনেকে অলপ আগবাঢ়ি যায় তেতিয়া আমাৰ যদি কোনোবা কৃষক বন্ধুয়ে এটো বায়োফ্লক কৰিব বিচাৰে ঠিক আছে তে কিমান টকা ইনভেষ্ট কৰিব লাগিব আমি যদি জেনেৰেলি কৰিব যায় সরকারি আছেনি কথা বাদ দিও যদি এজন মানুহে কৰিব বিচাৰে কিমান টকাৰ ভিতৰত তেওঁ গুটি সেটটো বনাই লব পাৰিব আপোনাৰ এক্সপেৰিয়েন্সৰ পৰা কওক অভিজ্ঞতাৰ ফালৰ পৰা কওকচোন অ ইয়াৰ তা মানে 3.5 লাখত সম্পূৰ্ণ হৈ যাব 3.5 লাখ টকাত 3.5 লাখ টকাত হ্যাঁ মানে যদি হে মাটিটো তেওঁৰ নিজৰ হয় নিজৰ মাটি হলে তো ধৰি ল 3.5 লাখ টকাত আৰু যদি তাৰ পুলিনি দি বনাই তেতিয়া হলে কম টকাতে হৈ যাব আৰু কম হ'ব হয় হয় আপোনাৰ ধৰক যেটো আমাৰ কৃষক সকলে ইচ্ছা কৰে যে বায়োফ্লকতে কম ঠাইতে কম পৰিসৰত মানে মীন পালন কৰিব বিচাৰে নহয় জানো আজিকালি মাটিৰ অভাৱ হ'ল গতিকে এই বায়োফ্লকৰ দ্বাৰা আপুনি য'ত দেখিছে যৰ পৰা আপুনি শিকি আহিছে সেই যিজন মানুহৰ পৰা আপুনি শিকি আহিছে তেওঁলোকে কি কৈছে যে বায়োফ্লকৰ পৰা মাছৰ উৎপাদন কৰিব পৰা যাবনে বাৰু যে আমাৰ অসমত এইটো চুইটেবল হয়নে নহয় আপুনি কি ভাবে সেইটোতো নিশ্চিতভাৱে আমি পাৰিব কাৰণ ইয়াতো ধৰি ল আমাৰ পরিবেশটো আছে পরিবেশ আছে হয় পরিবেশ আছে জলবায়ু ঠিক আছে হেতু কারণে অসমর কারণে এটা সিজন অলপ বেয়া 4 মাহ মান বেয়া তারপরে বাকি খিনি গুটেই বছর আপনি পড়িব পারিব এতিয়া আপনার বায়োফ্লক তো বাকি ট্যাঙ্কি সেঙ্কি হৈ গল আপনার এবিলাক বনাইছে আপনি এটু ড্রেন নহয় জানো এই ফেলার পর পানি তো আহি পেলে ইয়াতে পানি তো পড়ি যাব নহয় জানো বা হে গিতা সাইডার আহি তাতে পড়ি যাব এটু হেতু ট্যাঙ্কি পড়ি যাব ঠিক আছে এটু তার পিছত পানি তো গৈ পেলে ড্রেনৰ ফেলে উলাই যাব হে ফেলে উলাই যাব নহয় জানো হয় এটা আকো পানি ইয়াতে দিব লাগিব নহয় জানো পানি সিস্টেম তো দিব লাগিব তার পিছত অক্সিজেনৰ এৰেটৰ থাকিব নহয় জানো তো আপোনালোকে এই আৰু এটা কথা কৈ দিও আপোনালোক মানে আপোনালোকৰ জৰিয়তে মই এটা কথা কব বিচাৰিছো কাৰণ ইয়াত এই যে সিমিটটো তাৰ মানে যাবৰ কাৰণে হয় ধৰি ল প্ৰথমে আপুনি গোবৰ আৰু পানি মানে 15 দিন মান থব লাগিব থৈ দিব লাগে হয় এটো অভিজ্ঞতাৰ ফালৰ পৰা কলে আৰু হয় সিমেন্টো তাৰ মানে সিমেন্টৰ গোন্ধ এটা থাকে নহয় গোন্ধ এটা থাকে এটো কি কৰিব লাগে বুলি কলে এটো গোবৰ আৰু পানি গোবৰ আৰু পানী হয় পানী মানে 15 দিন মান ভৰ্তি যেনে কি আপুনি চাব ইয়াত মই এটো কৰি থৈছো এটো আৰম্ভণি কৰি থৈ দিছে তাৰ পিছত এটো পানী উলিয়াই দিব তাৰ পিছত উলিয়াই দিব যেতিয়া আপোনাৰ হেৰি সিমেন্টৰ গোন্ধটো নোহোৱা হৈ যাব নহয় জানো হয় ওকে তাৰ পিছত আপুনি পানী তাৰ পৰা আপুনি পানী দি পেলাই হেৰিটো কৰিব আৰু নহয় জানো হয় আৰু আৰু মানে কি ভাবিছে ইয়াৰ পৰা আপোনালোকে আমাৰ নিবনুৱা যুৱক যুৱতী যিসকল আছে তো এই বায়োফ্লক পদ্ধতিৰে যদি কৰিব বিচাৰে বায়োফ্লক পদ্ধতি নিশ্চিতভাৱে তেওঁলোকক আপুনি কি ক'ব এই আমাৰ যুৱক যুৱতীসকলক যিয়ে নেকি বায়োফ্লকৰ দ্বাৰা এটা যদি তেওঁ আৰম্ভণি কৰিব বিচাৰে কৰিব পাৰিবনে কি কয় নিশ্চয় কৰিব পাৰিব কাৰণ তেওঁ আগ্ৰহ থাকিব লাগিব হয় এইটো ধৰি ল আগ্ৰহ নথকা মানুহে যদি কাম কৰে তেতিয়াহ'লে এইটো ফ্লপ হোৱাৰ সম্ভাৱনাটো বেছি গতিকে নিশ্চিতভাৱে এইটো পাৰিব হয় আৰু হেৰি নেকি আপুনি মানে এটা কথা কওকচোন এতিয়া কেতিয়াৰ পৰা আপুনি অপাৰেশ্যন ষ্টাৰ্ট কৰিব আপুনি ফিজিকেল চাৰ কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিব মই আৰু 30 দিন মানৰ পিছত আপুনি এমাহ পিছত আপুনি ষ্টাৰ্ট কৰি দিব আৰু 30 দিন মানৰ পিছত মই সম্পূৰ্ণ কৰিম আপুনি চাগে এইখিনি যিটো চিষ্টেম এই চিমিটৰ যিটো কিবা এইখিনি সম্পূর্ণ যাব লাগিব হ্যাঁ হ্যাঁ সিমেন্টৰ এই গুণ্ড বা কিবা কি না এখিনি যাব লাগিব দৰ পিছত আৰু আপুনি চাব এই ভিতৰ ওপৰত ওপৰত দেখো বা আপুনি ওপৰত মই গুটি সিস্টেমটো ঠিক ঠাক কৰি ৰাখিছো হয় হয় এখিনি আপুনি তাত নি দিব না জানো কি প্লাষ্টিক দিছে না জানো প্লাষ্টিক দিছে হয় হয় আপুনি নৰ্মেল এটো মানে সেট এটা বনাইছে আৰু যাতে বৰষুণ বা কিবা পৰা ৰ'দৰ হেৰি পৰা সেয়া হয় আৰু আৰু তাৰপিছত এইটো ধৰি ল মই এটা কাৰণে এইটো বগা প্লাষ্টিকটো দিছো হয় হয় প্লাষ্টিকটো দিয়া কাৰণটো কি প্লাষ্টিক দিয়া কাৰণটো হ'ল ইয়াত 60% গৰমটো আহিব লাগিব হয় হয় গৰম লাগিব হয় গৰম মাছৰ উৎপাদনৰ কাৰণে উষ্ণতাৰ প্ৰয়োজন আছে নিশ্চয় হয় গৰম নাথাকিলে এইটো ধৰি ল সূৰ্যৰ যিটো পোহৰ সেই পোহৰটো লাগিব সেইটো কাৰণে তেতিয়াহে মাছটো ডাঙৰ হ'ব এতিয়া আপুনি এমাহৰ পিছত আমি নিশ্চিতভাৱে ইয়াৰ পৰা আমি উৎপাদন নিশ্চিতভাৱে দেখা পাম নহয় জানো হয় আমাৰ শিঙি মাগুৰ বা যিবিলাক বায়ুচাখী মাছ আছে ইয়াতে আপোনালোকে উৎপাদন কৰিব পাৰিব কিন্তু আপুনি এটা কথা ক'লে যে আমাৰ কৃষক বন্ধুসকলকো কৈ থৈছোঁ যে তেওঁলোকে যাতে ভিয়েটনামী কাৱৈটোৰ ওপৰত মানুহৰ বিশ্বাসটো কমি গৈছে নহয় জানো চ' ভিয়েটনামী কাৱৈ নকৰি যদি তেওঁলোকে শিঙি মাগুৰ বা বটিয়া আৰু আপুনি কি ক'লে তৰা মাছ হয় তেনেকুৱা ধৰণৰ মাছ যদি তেওঁলোকে এই বায়োফ্লকত কৰিব বিচাৰে তেতিয়াহ'লে কৰিব পাৰিব আৰু নিশ্চিতভাৱে নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে এটা মানে স্বাৱলম্বনৰ এটা পথ নহয় জানো হয় ধন্যবাদ জনাইছোঁ আপোনাক এইখিনি জনোৱাৰ কাৰণে